নমস্কাৰ জনালোঁ সকলোকে। আকৌ নতুনকৈ লৈ আহিছোঁ কাপোৰ, মানে আগত দিয়াৰ নিচিনা কাপোৰ আছে, নতুন ষ্টক। কাপোৰবোৰ খুবেই বগা ছেট হয়, পাৰিবোৰ বেলেগ বেলেগ। নতুনকৈ আহিছে আশী সূতাৰ চাদৰ মেখেলা যোৰা। দামটো একেবাৰে কম দামতে ল'ব পাৰিব আপোনালোকে। স্ক্ৰীণত যিটো নাম্বাৰ দি আছে সেই নাম্বাৰৰ লগত আপোনালোকে যোগাযোগ কৰিব। খুবেই ধুনীয়া হয়, নতুনকৈ আহিছে। চাওকচোন কালাৰবোৰ কিমান ধুনীয়া হয়, বগা হয়। ইয়াত পাৰিবোৰ বেলেগ বেলেগ থাকে, ডিজাইনো বেলেগ বেলেগ হয়। কাপোৰবোৰ খুবেই ধুনীয়া হয়, সেইকাৰণে ভাবিলোঁ আপোনালোকলৈ আগবঢ়াইছোঁ। যদি লগা হয় আপোনালোকে ল'ব, আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থকা বেল আইকন দবাই দিব। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ কেতিয়াও নাপাহৰিব, আৰু বন্ধু বৰ্গৰ মাজত আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব। তেনেহ'লে বাই বাই।